নমস্কাৰ, মই পৰশ বৰঠাকুৰ আৰু স্বাগতম জনাইছোঁ আপোনাৰ আৰু মোৰ অৰ্থাৎ আমাৰ চেনেললৈ নাম যাৰ নিশাৰ কথা কোমল। আশা কৰোঁ দিনটো আপোনালোকৰ সুন্দৰভাৱে অতিবাহিত হ'ল। আজিৰ প্ৰসংগ অলপ সুকীয়া এইবাবেই কাৰণ আজি এক বিশেষ বিষয় লৈ কথা পাতিম। আজি এক মন্দিৰৰ বিষয়ে আপোনালোকক অৱগত কৰিম। ইয়াত কোনো দেৱী বা দেৱতাৰ পূজা নহয়, ইয়াত পূজা হয় এগৰাকী ভাৰতীয় সৈনিকৰ অৰ্থাৎ জোৱানৰ, যাৰ মৃত্যুৰ প্ৰায় 55 বছৰ পাছতো তেখেতৰ পূজা হয় আৰু প্ৰতিদিনেই তেখেতক স্মৰণ কৰা হয়তো আপোনালোকৰ মাজৰে বহুতে ইয়াৰ ইতিহাস সম্পৰ্কত অৱগত তথা বিভিন্ন সময়ত এই বিষয়ে শুনা পাইছে। গতিকে আজি কথা পাতিম বাবা হৰভজন সিং মন্দিৰৰ ৰহস্যৰ আঁৰত থকা কথাবোৰৰ সম্বন্ধে। বাবা হৰভজন সিং মন্দিৰ হৈছে এক বেলেগ ধৰণৰ মন্দিৰ, যি এটা নিৰ্দিষ্ট ধৰ্মৰ প্ৰতি সমৰ্পিত নহয় কিন্তু নিস্বাৰ্থতা আৰু সাহসিকতাৰ প্ৰতীক। বাবা হৰভজন সিং ভাৰতীয় সেনাৰ এজন সৈনিক আছিল, যাক প্ৰায়ে নাথুলাৰ নায়ক বুলি গণ্য কৰা হয়। ইয়াৰ কাৰণ হ'ল 26 বছৰ বয়সত নিজৰ জীৱন দেশৰ হকে ত্যাগ কৰিছিল। ভাৰতীয় সেনাত এগৰাকী সৈনিক আছিল, যি 1965 চনৰ 30 জুনৰ পৰা 1968 চনৰ 4 অক্টোবৰলৈ সেৱা আগবঢ়াইছিল। তেওঁক মৰণোত্তৰভাৱে ভাৰতৰ দ্বিতীয় সৰ্বোচ্চ বীৰত্ব বঁটা মহাবীৰ চক্ৰ প্ৰদান কৰা হৈছিল। প্ৰায় 13,123 ফুট উচ্চতাত অৱস্থিত বাবা হৰভজন সিং স্মাৰক মন্দিৰ নাথুলা পাছ আৰু জেলেপলা পাছৰ মাজত অৱস্থিত। ই গেংটকৰ পৰা প্ৰায় 60 কিলোমিটাৰ দূৰত আৰু ৰাজহুৱা পৰিবহণৰ দ্বাৰা সহজে উপনীত হ'ব পাৰে। এইটো পূব পশ্চিমৰ অন্যতম মুখ্য আকৰ্ষণ আৰু আপোনাৰ যদি ভৱিষ্যতে ছিক্কিম ভ্ৰমণৰ পৰিকল্পনা আছে নিশ্চয় স্থান পাব বুলি আশা কৰিছোঁ। বাবা হৰভজন সিঙৰ জন্ম পঞ্জাৱৰ কাপুৰথালাৰ বৃন্দাল গাঁৱত হৈছিল। হৰভজন সিঙৰ জন্ম 1946 চনৰ 30 আগষ্টত এটা শিখ পৰিয়ালত হৈছিল। তেওঁ গাঁওখনৰ বিদ্যালয়ত প্ৰাথমিক শিক্ষা সম্পূৰ্ণ কৰাৰ পিছত 1965 চনৰ মাৰ্চ মাহত পঞ্জাৱৰ পট্টিৰ DAV হাইস্কুলৰ পৰা মেট্ৰিকৰ দেওনা অতিক্ৰম কৰিছিল। 1966 চনৰ ফেব্ৰুৱাৰীত 23ম পাঞ্জাব বেটেলিয়নত চিপাহী হিচাপে যোগদান কৰাৰ সময়ত হৰভজন সিঙৰ বয়স আছিল মাত্ৰ 20 বছৰ। 27 বছৰ বয়সত পূব ছিক্কিমৰ নাথুলাত মৃত্যুবৰণ কৰিছিল। জানোৱা হওক সমগ্ৰ ঘটনাৰ পৰিক্ৰমাৰ বিষয়ে, আচলতে কি হৈছিল। সেই বছৰটোত ছিক্কিমত এক প্ৰাকৃতিক দুৰ্যোগ দেখা দিছিল। তেওঁক সীমান্তৰ ওচৰত নিয়োজিত কৰা হৈছিল। বৰষুণৰ দিনত যেতিয়া তেওঁ এটা খৰ্চৰ স্তম্ভ গাৰ্ড কৰি আছিল, তেতিয়া এটা নলাত হঠাৎ পিছলি পৰিছিল য'ত পানীৰ সোঁত যথেষ্ট বেছি আছিল আৰু তাতেই তেখেত ডুব গৈছিল। তেওঁক শক্তিশালী প্ৰবাহে কঢ়িয়াই নিছিল আৰু তেওঁৰ শৰীৰটো 3 দিন ধৰি সন্ধানহীন হৈ আছিল। পিছত তেওঁৰ সহকৰ্মী চিপাহীক সপোনত তেওঁৰ সঠিক অৱস্থানৰ বিষয়ে জনোৱা হৈছিল, য'ত তেওঁৰ শৰীৰটো বৰফৰ তলত পুতি থোৱা অৱস্থাত পাইছিল। কিন্তু আচৰিত কথাটো হ'ল যে এই ৰাস্তা অতিক্ৰম কৰোঁতে হৰভজন সিং যদিও মৃত, তেওঁ কিন্তু সহকৰ্মীক নিজেই পথ দেখুৱাইছিল। সপোনত দেখা অনুসৰি হৰভজনে নিজেই তাত সেই নিৰ্দিষ্ট ঠাইখিনিত তেওঁৰ অন্ত্যেষ্টিক্ৰিয়া কৰাৰ ইচ্ছা প্ৰকাশ কৰিছিল। গতিকে সেই অনুসৰি তেওঁ বাংকাৰৰ ওচৰত তাত এটা স্মাৰক নিৰ্মাণ কৰা হৈছিল আৰু আজি সেয়াই পুৰণি বাবা মন্দিৰ। পৰ্যায়ক্ৰমে তেওঁৰ অস্তিত্বৰ বিশ্বাস কৰি তেওঁক পদবীলৈ পদোন্নতি দিয়া হৈছিল আৰু অৱশেষত তেওঁক এজন ভাৰতীয় সেনাৰ কেপ্টেইন পদলৈ পদোন্নতি দিয়া হৈছিল। তেওঁৰ কেডাৰৰ বাবে উপলব্ধ সকলো লাভালাভৰ সৈতে তেওঁৰ দৰমহা নিয়মীয়াকৈ অংকন কৰা হৈছিল
আৰু এই দৰমহা তেখেতৰ মাতৃলৈ প্ৰেৰণ কৰা হৈছিল। সকলোতকৈ আশ্চৰ্যকৰ কথাটো হ'ল তেখেতক তেখেতৰ ছুটিও মঞ্জুৰ কৰা হৈছিল আৰু বিশ্বাস অনুসৰি ছুটিৰ পিছত তেখেতে ঘূৰি আহি পুনৰ কৰ্তব্যত যোগদানো কৰিছিল। নিয়ম অনুসৰি তেওঁ 2005 চনত অৱসৰ ল'ব লাগিছিল, অৱশ্যে তেওঁক এবছৰৰ সম্প্ৰসাৰণ দিয়া হৈছিল আৰু 2006 চনত কৰ্তব্যৰ পৰা অৱসৰ লৈছিল। অৱশ্যে মই এই ক্ষেত্ৰত সঠিক তথ্য পোৱা নাই আৰু যুগুতোৱা তথ্যত কিছু বিভ্ৰান্তি কৰে, কাৰণ কোনো কোনো ঠাইত অৱসৰৰ বছৰ 2016 উল্লেখ আছে। গতিকে এই ক্ষেত্ৰত আপোনালোকক অনুৰোধ কৰিম, আপোনালোকে যদি বছৰৰ অৱসৰৰ এই তথ্য সঠিককৈ জানে মোক অৱগত কৰিব। অৱসৰৰ লগতে যেতিয়া তেওঁ ছুটি লাভ কৰিছিল, তেওঁৰ গাঁৱলৈ যাবলৈ ভাৰতীয় ৰে'লত বাৰ্থ সংৰক্ষিত কৰা হৈছিল আৰু তেওঁৰ প্ৰতিকৃতিৰ সৈতে ছুটকেছসহ দুজন সৈনিক গৈছিল আৰু NJP ৰে'লৱে ষ্টেচনত তেওঁলোকক আদৰিবলৈ অৰ্থাৎ গাঁৱলৈ লৈ যোৱাৰ বাবে ষ্টেচনৰ পৰা এখন গাড়ী ব্যৱহাৰ কৰা হৈছিল আৰু এই ছুটকেছ তেওঁৰ কোঠাত ৰখা হৈছিল আৰু তাৰ পিছত নিয়মীয়াকৈ তাক পূজা অৰ্চনা কৰা হৈছিল। গাঁওখনত এটা উৎসৱৰ আয়োজন কৰা হৈছিল আৰু গোটেই গাঁওখনে বাবাৰ ঘৰলৈ অহা অনুষ্ঠানত অংশগ্ৰহণ কৰিছিল। তেওঁৰ মাক, যি এতিয়া অন্ধ হয়, তেওঁৰ পুত্ৰক অমৰ বুলি গৌৰৱ কৰে আৰু প্ৰতি মাহে তেওঁৰ পুত্ৰৰ পেঞ্চন লাভ কৰে। অৱসৰৰ পিছত তেওঁৰ গাঁৱত এটা মন্দিৰ নিৰ্মাণ কৰা হৈছিল য'ত নিয়মীয়া পূজা আদি কৰা হয়। এইটো বিশ্বাস কৰা হয় যে অমৰ বাবাৰ আত্মাই এতিয়াও তেওঁ মাতৃভূমিৰ সুৰক্ষাৰ বাবে সীমান্ত ৰক্ষা কৰে। আজি যেতিয়া সীমান্তত থকা সেনা জোৱানসকলে দ্বিপাক্ষিক আলোচনা বা বৈঠক অনুষ্ঠিত হয়, বাবাই অংশগ্ৰহণ কৰাৰ বাবে এখন চকীও ৰখা হয়। সকলোৱে বিশ্বাস কৰে যে হৰভজন সিঙে তেওঁৰ কৰ্তব্যত আছে আৰু নিশা ঘোঁৰাত উঠি জোৱানসকলৰ দৰেই সীমান্ত ৰক্ষাত অহৰহ নিয়োজিত থাকে। কেৱল ভাৰতীয় সৈন্যই যে এই কথা বিশ্বাস কৰে তেনে নহয়, চীনা সৈনিকসকলেও এই কথাক সম্পূৰ্ণৰূপে বিশ্বাস কৰে। বাবা হৰভজন সিং মন্দিৰ এক অনন্য গন্তব্যস্থান মুখ্যতঃ ইয়াৰ সৈতে সংলগ্ন ঐতিহ্যৰ বাবে। এইটো বিশ্বাস কৰা হয় যে তেওঁৰ আত্মাই পূব হিমালয়ৰ অসহায় উচ্চত থকা অঞ্চলত প্ৰতিজন সৈনিকক সুৰক্ষা দিয়ে। ইয়াত 3টা কোঠাৰ গাঁথনি আছে, য'ত কেন্দ্ৰীয় কোঠাটোত অন্যান্য হিন্দু দেৱতা আৰু শিখ গুৰুসকলৰ সৈতে বাবাৰ এটা ডাঙৰ প্ৰতিকৃতি আছে। কেন্দ্ৰীয় কোঠাটোৰ সোঁফালে বাবাৰ ব্যক্তিগত কোঠাটো আছে। কোঠাটোত দৈনন্দিন কাৰ্যকলাপৰ বাবে প্ৰয়োজনীয় প্ৰতিটো ঘৰুৱা সামগ্ৰী আছে, কাপোৰ, জোতা, বিছনা আদি। এই সকলোবোৰ ভালদৰে ৰক্ষণাবেক্ষণ কৰা হয়। তাত পৰিপাটিকৈ ইস্ত্ৰি কৰা ইউনিফৰ্ম, পলিছ কৰা জোতাৰ সৈতে ৰখা হয়। তাত এটা সৰু কোঠাও আছে, যিটো এটা অফিচ কাম ষ্ট'ৰ ৰুম, য'ত পানীৰ বটল, অব্যৱহৃত শ্লিপাৰ্ছ, টুথব্ৰাছ আৰু অতিৰিক্ত সামগ্ৰীৰে ভৰ্তি বাবালৈ আগবঢ়োৱা হয়। তেওঁৰ অনুগামীসকলৰ মতে মন্দিৰত ৰখা পানী এসপ্তাহৰ পিছত পবিত্ৰ পানীলৈ ৰূপান্তৰিত হয়, যি প্ৰতিটো ৰোগ নিৰাময়ৰ বাবে অতি কাৰ্যকৰী বুলি প্ৰমাণিত হৈছে। মানুহে এইটোও বিশ্বাস কৰে যে ইয়াত ৰখা জোতাবোৰে ভৰিৰ বিভিন্ন সমস্যা থকা ৰোগীসকলক সহায় কৰে। যিসকলে মন্দিৰটো দৰ্শন কৰিবলৈ সক্ষম নহয়, তেওঁলোকে বাবালৈ পত্ৰ প্ৰেৰণ কৰে, যিবোৰ বাবাৰ সহযোগীয়ে মুকলি কৰে। এই পত্ৰবোৰত বাবাৰ বাবে ব্যক্তিগত সমস্যা সমাধানৰ সহায় কৰিবলৈ অনুৰোধ আৰু সহায় কৰাৰ বাবে কৃতজ্ঞতাও আছে। গতিকে আশা কৰোঁ আজি আপোনালোকে এই বাবা হৰভজন সিং মন্দিৰৰ বিষয়ে জানিবলৈ পাই সুখী হ'ল। বিশেষ আৰু দীঘলীয়া নকৰোঁ, আজিলৈ ইমানতে সামৰণি কৰিছোঁ। কাইলৈ পুনৰ লগ পাম নতুন এক বিষয়লৈ, নতুন এক প্ৰসংগলৈ। কিন্তু যোৱাৰ আগে আগে
পুনৰ আপোনালোকক অনুৰোধ কৰিছোঁ, চাই আপোনালোকে কেনেকুৱা পাইছে, শুনি আপোনালোকে কেনেকুৱা পাইছে, এই সকলোবোৰ মন্তব্য, আপোনালোকৰ মূল্যৱান মন্তব্য কমেণ্ট বক্সত আগবাঢ়ক আৰু চেনেলটো নিশ্চয়কৈ ছাবস্ক্রাইব কৰক। গতিকে কাইলৈ পুনৰ লগ পাম, আজিলৈ আহিছোঁ, শুভৰাত্ৰি, ধন্যবাদ।